জনজাতি কল্যাণ বিভাগৰ আৰ্টিকল 275ৰ অধীনত 1 কোটি টকা ব্যয় সাপেক্ষে বাঁছবাৰী কোকৰাঝাৰ জিলাৰ বাঁছবাৰীত আৰু গৌৰীপুৰ সমষ্টিৰ অন্তৰ্গত ইয়াতে নিৰ্মাণ হ'বলগীয়া এটা ছাত্ৰাবাসৰ আধাৰশিলা স্থাপন কৰাৰ কাৰণে মই বিধায়ক নিজানুৰ ৰহমান আৰু প্ৰাক্তন বিধায়ক বনেন মুছাহাৰী দুয়োগৰাকীৰ আমন্ত্ৰণ ক্ৰমে আজি ইয়াত আহি উপস্থিত হ'লোঁ আৰু আধাৰশিলা স্থাপন কৰিছোঁ। আশা কৰোঁ এই ছাত্ৰাবাসটো অতি শীঘ্ৰে নিৰ্মাণ হৈ উঠিব। ইয়াৰ লগে লগে এই অঞ্চলটোৰ সমস্যাখিনিৰ কথাও আজি ৰাইজৰ লগত মত বিনিময় কৰি মই অৱগত হৈছোঁ। অঞ্চলটোত মহাবিদ্যালয় নাই, মহাবিদ্যালয় এখন হ'ব লাগে আৰু অঞ্চলটোত এখন পলিটেকনিকৰ দাবী ৰাইজে উত্থাপন কৰিছে। সেই গোটেই দাবীখিনি এখন মহাবিদ্যালয় এখন পলিটেকনিক এই অঞ্চলটোত খোলা। লগতে আমাৰ মুছাহাৰী ডাঙৰীয়াই কৈছে যে ইয়াত কোনো ইনস্পেকশ্যন বাংলো বা ডাক বাংলো অতিথিশালা নাই। অতিথিশালাৰ কাৰণেও আমি এই সমস্যাখিনি সমাধান কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম। কোকৰাঝাৰ জিলাত আৰু গৌৰীপুৰ সমষ্টিৰ অন্তৰ্গত এই অঞ্চলখিনি যথেষ্ট পশ্চাদপদ অঞ্চল। এই অঞ্চলৰ আন্তঃগাঁথনি উন্নয়ন কৰা আৰু শিক্ষাৰ বিশেষকৈ উন্নয়ন সাধন কৰাৰ কাৰণে চৰকাৰখনে পাৰ্যমানে কাম কৰিব। এই যি ছাত্ৰাবাসটো নিৰ্মাণ হ'ব, এই ছাত্ৰাবাসটো 1 কোটি টকা ব্যয় হ'ব। চব ভেঞ্চাৰ স্কুল অকল বি টি চি চুক্তিত, বড়ো শান্তি চুক্তিত 6.3 এটা দফা আছে। গতিকে সেই দফাটোৰ অধীনত গোটেই সমস্যাটো বৰ্তমান আমি মানে পৰীক্ষা কৰি আছোঁ। বৰ্তমানলৈকে যদি কোনো বিশেষ কাৰণ আছে আজি মোক আপোনালোকে অৱগত কৰিছে, মই এইটো পৰীক্ষা কৰিছোঁ।